নমস্কাৰ আজি আপোনালোকৰ ওচৰত এয়া বিহুৰ কাৰণে নতুন নতুন ডিজাইনৰ মেখেলা চাদৰ আনবক্সিং কৰিব লৈছোঁ আজি ৰাতিপুৱা এটা বস্তাত নতুন কালেকশ্যন আহি পাইছে একে আপোনালোকৰ সন্মুখতে আজি গোটেই বস্তাটো খুলিব লৈছোঁ কি কি কালেকশ্যন আহিছে ফাইনেলি এতিয়া আমি এজোকে খুলি আপোনালোকৰ ওচৰত দেখাম চাওকচোন এইবিলাক হৈছে বগা ৰঙৰ মেখেলা চাদৰ আৰু হালধীয়া এনেকৈ বিশেষকৈ এচি কটনত বোৱা মেখেলা চাদৰ আহিছে আৰু এইযোৰ টচৰ আহিছে মানে টচৰ কাপোৰ আমাৰ আজি অলপ পাছত আহি পাব নতুন নতুন ডিজাইনৰ কিন্তু এই বস্তাটোতে এযোৰ কাপোৰ দি পঠাইছে ব্লেক টচত ইমান ধুনীয়া চাওকচোন কাপোৰযোৰ আৰু সিম্পল ডিজাইনটো কিন্তু বিৰাট মৰম লগা হয় কালাৰটো চাওকচোন মানে ব্লেক টচ যে সেই ব্লেক টচত হ'ব আৰু এয়া সাইড পটি আৰু লগতে এইবিলাক আছে এচি কটনৰ ওয়াশ কটনৰ মেখেলা চাদৰ বিশেষকৈ গৰম দিনত মানে এনেকুৱা কাপোৰবিলাক পিন্ধিলে বহুত বেছি ভাল লাগে একেবাৰে কোমল হয় কাপোৰটো পিন্ধি সকলোৱে ভাল পাব যিকোনো বয়সৰ যুৱতী মহিলাই ভাল পাব বিশেষকৈ এয়া প্ৰণীতাই দেখাব লৈছে হালধীয়াযোৰ চাওকচোন হালধীয়াযোৰ যে ইমান মৰম লগা নহয় মানে কৈছোঁ নহয় এই কাপোৰযোৰ পিন্ধিলে যে বহুত বেছি আৰাম পাব মানে ইমান কোমল কাপোৰটো আৰু লগতে এইযোৰ আছে মই দেখাব লৈছোঁ এইযোৰ হৈছে বগাত চাওক আমি যিমান পাৰোঁ আপোনালোকৰ ওচৰত পটাপট দেখাই দিছোঁ কাৰণ কি কি কালেকশ্যন আহিছে নতুন বস্তা এটা খোলাৰ লগে লগে আমাৰো মনবিলাক মানে বহুত ভাল লাগে আৰু সেইকাৰণে ভাবিলোঁ আপোনালোকক দেখাই দিওঁ আমি এয়া চাওক এয়া হালধীয়াত আহিছে আৰু এইযোৰটো বহুত বেছি মৰম লগা লগতে সেউজীয়াটো আছে সেউজীয়াটো আহিছে সৰু সৰু বুটা থকা চিম্পল ডিজাইনৰ হ'ব এইবিলাক সকলোবিলাক কটনত বোৱা তাঁতশালত বোৱা মেখেলা চাদৰ হয় আৰু এইযোৰ চাওকচোন চি গ্ৰীণ কালাৰত ইমান ধুনীয়া কাপোৰযোৰ লাগিছে তাইক লাগিছে চাওকচোন ইমান মৰম লাগিছে তাইক আৰু কাপোৰযোৰ যে ইমান ধুনীয়া লগতে মই আকৌ সেইযোৰকে দেখাম বুলি আপোনালোকৰ ওচৰত লৈ লৈছোঁ চাওকচোন এইযোৰ ইতিমধ্যে তাই দেখালোঁ বুলি ক'লে আকৌ এইবিলাক সোমাই পেলাই থৈ দিলোঁ এতিয়া এই ডিজাইনত এইযোৰ চাবচোন পিংক কালাৰত আহিছে পিংক কালাৰ যোৰ কিন্তু বহুত বেছি মৰম লগা আৰু এইবিলাক মানে কটনৰ হয় যে আপোনালোকে যিমান ধুলেও কালাৰ নাযায় আৰু পিন্ধি যথেষ্ট ভাল পাব লগতে বগা কেছ পাৰি আহিছে আগৰ আনবক্সিং ভিডিঅ'টো আপোনালোকে যে চাইছিল সেইটোত মানে এনেকুৱা পিংক কালাৰত হোৱাইট কালাৰত কেছ পাৰি ডিজাইনৰ আহিছিল বহুতে লৈছে শেষ হৈ গৈছিল এদিনতে পূৰা ষ্টক আউট হৈ গৈছিল এতিয়া আকৌ আহি পাইছে যিসকলে কেছ পাৰি বিচাৰিছিল ল'ব পাৰিব আৰু এইযোৰ মই দেখাইছোঁ এইযোৰ আকৌ হেৰি হয় আপোনাৰ টচৰ টচ কটনত হ'ব এয়া চাওকচোন আৰু আপোনাৰ আঁচলটো কণ্ট্ৰাষ্টত বৈ দি পঠাইছে এইযোৰ আকৌ ছিংগল পিছে দি পঠাইছে মানে এনেকুৱা আকৌ পাছৰ বস্তাটো নতুন নতুন ডিজাইনৰ এনেকুৱা আহি যাব এইবিলাক আছে বগাত মানে এতিয়া গৰমৰ দিনো পৰিছে বিহুলেও বেছি দিন নাই গতিকে বগা কাপোৰ যদি আপোনালোকে পিন্ধিম বুলি ভাবে এনেকুৱা গেৰ ডিজাইনতো বৰ্তমান আহি পাইছে এইকেইটা কিন্তু আমাৰ বহাগ বিহুৰ সময়তে বোৱা হয় মানে এনেকুৱা ডিজাইনৰ যোৰাবিলাক আৰু এয়া নীলাটো আছে কপাৰ গুণা দি দিয়া হৈছে লগতে গেৰ ডিজাইন কৰি দিয়া হৈছে আৰু সেউজীয়া বুটা দিও বোৱা হৈছে মানে ৰঙা সেউজীয়া নীলা এনেকৈ তিনিটা কালাৰত বোৱা হৈছে যদি আপোনালোকৰ ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব দামবিলাক মই কিয় কোৱা নাই জানেনে আচলতে দামবিলাক ঠিক কৰা হোৱা নাই এতিয়ালৈকে এতিয়া মই আপোনালোকৰ ওচৰত ভিডিঅ'টো আপলোড দিয়াৰ পাছতে আমাৰ সকলোবিলাক দাম নিৰ্ধাৰণ কৰা হ'ব আৰু হ'লে আপোনালোকে হোৱাটছআপত মেছেজ কৰি দিব কোনযোৰ কাপোৰ ভাল লাগিছে আপোনালোকে সেই কাপোৰযোৰ দামটো লৈ আপোনালোকে ল'ব পাৰিব যদি আপোনালোকৰ ভাল লাগে হোৱাটছআপত কণ্টেক্ট কৰিব আৰু আপোনালোকক জনাই দিওঁ যে আমাৰ যিটো স্ক্ৰীনত নাম্বাৰটো দি দিছোঁ সেই নাম্বাৰটোতে আপোনালোকে যোগাযোগ কৰিব যদি মেখেলা চাদৰ ল'ব বিচাৰে অন্য বেলেগ নাম্বাৰত কণ্টেক্ট কৰিলে আপোনালোকে কালেকশ্যনবিলাক নাপাব এয়া আগৰ ভিডিঅ'ত দেখাইছিলোঁ যে মই আজি 4-5 দিনমান আগতে কেছপাৰী ডিজাইনৰ ইমান ভাল পাইছে নহয় ফিক্স বৰ্ডাৰৰ মানে শেষ হৈ গৈছিল আৰু এই যোৰাটো চাওকচোন এই যোৰাটো ডিজাইনটো প্ৰায় শালত লাগিয়ে আছে মাজে মাজে এই ডিজাইনটো বনোৱা হয় আৰু লগে লগে মানে বিক্ৰী হৈ যায় আচলতে এইটো গড় ডিজাইনৰ হয় গড় বুটা বুলি কোৱা হয় গড় ডিজাইনৰ বুটা বচি দিয়া হৈছে বগাত মাল্টি কালাৰ দি আৰু এইযোৰ বগাতে মানে আপোনাৰ গছ বুটা ডিজাইন এতিয়া বগা মানে ইমান বিচাৰে সকলোৱে সেইকাৰণে বগা বেছিকৈ বোৱাইছোঁ আৰু এয়া আছে আপোনাৰ নুনি কটনৰ যোৰাবিলাক ডিজাইনবিলাক আগৰ ভিডিঅ'টোত যে দেখিছিল তাৰ সৈতে অকণমান একে আছে কাৰণ এইকেইটা ডিজাইনে বিশেষকৈ বেছিকৈ মানে বিচাৰি আছে আমাৰ গ্ৰাহকসকলে সেইকাৰণে এইকেইটা ডিজাইনতে আমি আকৌ ষ্টক কৰিছোঁ যিহেতু সেইকেইটা ডিজাইন শালত লগাই থৈ দিয়া আছিল সেইকেইটাকে আকৌ বোৱাইছোঁ গতিকে আপোনালোকৰ যদি ভাল লাগে এইকেইটা ডিজাইনতে ল'ব পাৰিব মই বাৰু আপোনালোকৰ ওচৰত এযোৰকে খুলি দেখাম তথাপি বাৰু আপোনালোকৰ ওচৰত কি কি কালেকশ্যন আপোনালোকৰ ওচৰত থুলমূলকৈ দেখাই দিছোঁ আৰু যিসকলে মিচিং কাপোৰ বিচাৰি আছিল আজি কিন্তু আনবক্সিং ভিডিঅ' আপোনালোকে চাগে পাছবেলালৈ পাই যাব মিচিং কাপোৰ আহি পাইছে টচৰ নাচনী ৰিহা সকলো কালেকশ্যনে আহি পাইছে কিন্তু মই আজি ৰাতিপুৱাই এই ভিডিঅ'টোৱে আৰম্ভ কৰিলোঁ আৰু বিশেষকৈ বোৱা কাপোৰ বহুতে বিচাৰি আছিল নহয় অনলাইনত সেইকাৰণে বোৱা কাপোৰখিনিকে দেখাই দিছোঁ এয়া আছে আপোনাৰ ছুপাৰ ষ্টেপল কটনত বেলেগ বেলেগ কালাৰত
কালাৰত আহিছে মই কিন্তু আপোনালোকৰ ওচৰত গোটেইখিনি কালাৰ দেখাব নোৱাৰিম কেইটামান কালাৰহে যিমান কেইটা পাৰোঁ মই দেখাই দিছোঁ সোনকালে যদি আৰু বেছি কালাৰ চাব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত এবাৰ কণ্টেক্ট কৰিব ইয়াৰ কালাৰ ডিটেইলছ পাই যাব লগতে আপোনালোকে খুব কম দামত এইবিলাক মেখেলা চাদৰ ল'ব পাৰিব ডাইৰেক্ট আপোনালোকে শালৰ পৰা আমাৰ লগত কণ্টেক্ট কৰিলে ল'ব পাৰিব আৰু ইফালে আপোনালোকে যদি ল'ব বিচাৰিছে হ'লচেলতো ল'ব পাৰিব আমাৰ বিশেষকৈ হ'লচেলো দিয়া হয় অসমৰ বিভিন্ন ঠাইৰ পৰা ইতিমধ্যে বিহুৰ কাৰণে হ'লচেলত কাপোৰ ল'বলৈ আমাৰ ওচৰলৈ গ্ৰাহকসকল আহি গৈছে আৰু হ'লচেলত ল'ব বিচাৰিলে এইবিলাকতো আপোনালোকে একেবাৰে কম দামত লাভ কৰিব আৰু যদি এযোৰ ল'ব বিচাৰিছে তেতিয়াও আপোনালোকে বহুতখিনি ডিছকাউণ্টত লাভ কৰিব আমি এইটোৱে বিচাৰোঁ যে আপোনালোকক যিমান পাৰোঁ কম দামত আগবঢ়াই দিব পাৰোঁ যাতে আমাৰ ষ্টকবিলাকো সোনকালে শেষ হৈ যায় আৰু আপোনালোকৰ যাতে মনবিলাক মানে ভাল লাগে আৰু এযোৰ ৰঙাত আছে চাওকচোন এযোৰ আছে নুনি কটন এতিয়া মই ভাবিছোঁ আপোনালোকৰ ওচৰত নুনি কটন কাপোৰ কেইযোৰ দেখাই দিওঁ নুনি কটন এযোৰ আছে আপোনাৰ পিংক কালাৰ কপাৰ চিলভাৰ গুণা আৰু চকলেট বুটাৰ কাম কৰা আৰু এইযোৰ আছে এইযোৰ আপোনাৰ বহুত বেছি ধুনীয়া পাতল মচু ৰঙত আছে চাওকচোন হালধীয়া আৰু চিলভাৰ গুণাৰ বুটাৰ কাম কৰা আছে নেক্সট আপোনালোকে চাব এইযোৰ হালধীয়াত আপোনাৰ চিলভাৰ গুণা আৰু হোৱাইট বুটাৰ কাম কৰা আছে এইযোৰ নুনি কটনৰ যোৰা এইযোৰ আছে ডাৰ্ক লেভেণ্ডাৰ কালাৰ ইয়াতে পিংক কালাৰ আৰু চিলভাৰ গুণাৰ কাম কৰা আছে এইযোৰ কটন নুনি যোৰা নেক্সট আকৌ লেভেণ্ডাৰ কালাৰত আপোনাৰ চিলভাৰ আৰু হোৱাইট বুটাৰ কাম কৰা এইযোৰো আপোনাৰ নুনি কটনৰ যোৰা মুঠতে নুনি কটনৰ যোৰাবিলাক ইমান ধুনীয়া আহিছে নহয় কাপোৰটো চুলেই মানে ঠাণ্ডা অনুভৱ হয় আৰু পিন্ধিলেতো আৰু বেছি ঠাণ্ডা লাগিব মানে গৰমৰ দিনকেইটাত যে বিৰাট আৰাম হয় কটন নুনিবিলাক আৰু বিশেষকৈ ডিয়ামো চিল্ক হাউচত এইবাৰ কটন নুনিবিলাক আপোনালোকে কম দামতে ল'ব পাৰিব কাৰণ এইবাৰ আমি ভাবিছোঁ নুনি কটন আপোনালোকৰ ওচৰত একেবাৰে মাৰ্কেটতকৈ কমত আগবঢ়াই দিম কাৰণ নুনি কটন কাপোৰ ইমান মানে বহুতে বিচাৰে সেইকাৰণে আৰু এইযোৰ চাওকচোন এইযোৰ যে ইমান ধুনীয়া নহয় চাব আৰু নুনি কটন যে মই দেখাই আছোঁ ইয়াৰে কিন্তু দুটা কোৱালিটি আছে মানে এটা বেছি ডাঙৰ ফুলৰ এটা সৰু ফুলৰবিলাকৰ ৰেটবিলাক বেলেগ হ'ব আৰু ডাঙৰ ফুলৰবিলাকৰ বেলেগ হ'ব গতিকে আপোনালোকৰ যিযোৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত কণ্টেক্ট কৰিলে ভালদৰে আপোনালোকৰ ওচৰত দামবিলাক আমি জনাই দিব পাৰিম এইযোৰ চাওক এয়া আছে বহুত ধুনীয়া মই যিমানখিনি পাৰোঁ আপোনালোকৰ ওচৰত খুলি দেখাই দিছোঁ যাতে আপোনালোকে গম পায় আৰু এইযোৰ অলপ প্ৰিমিয়াম কোৱালিটিৰ নুনি কটন ইয়াৰ আকৌ বুটাবিলাক ডাঙৰ এইযোৰ আগৰ সৰু বুটাকেইযোৰতকৈ অলপ দামটো বেলেগ হ'ব কাৰণ ইয়াতে বুটা বাচোঁতে অলপ সময় লাগিছে সেইকাৰণে দামবিলাকো বেলেগ হ'ব আৰু নেক্সট এইযোৰ বগলী ডিজাইন আগৰ ভিডিঅ'ত শেষ হৈ গৈছিল আকৌ ৰিষ্টক হৈছে বগলী ডিজাইন আৰু নেক্সট আপোনালোকে এইযোৰ চাব ছাতি ডিজাইন আগৰ ভিডিঅ'ত দেখাইছিলোঁ ছাতি ডিজাইন শেষ হৈ গৈছিল ৰিষ্টক হৈছে কিন্তু কমকৈ আহি পাইছে আপোনালোকক এইখিনিয়ে ক'লোঁ আকৌ আহিব সোনকালে যদি আগতীয়াকৈ ল'ম বুলি ভাবিছে বুকিং কৰিম বুলি ভাবিছে তেতিয়াহ'লে স্ক্ৰীনত দিয়া নাম্বাৰটোত তেতিয়া যোগাযোগ কৰিব আৰু এয়া এটা নতুন ডিজাইনৰ কাপোৰ এচি কটনত হ'ব পুৰা গ্ৰীণত কপাৰ গুণাৰ মৰা হৈছে আৰু এয়া চাওক মেখেলা মানে গুণাৰ কাম বহুতে বিচাৰে নহয় এইটো যে ইমান ধুনীয়া চাওকচোন পাৰ্পল কালাৰত আপোনাৰ কপাৰ গুণাৰ কাম কৰা হৈছে এখন চাদৰ আৰু লগতে মেখেলা এইযোৰ আছে আকৌ মচু ৰঙত কপাৰ গুণাৰ কাম কৰা হৈছে এইযোৰ ইমান লাইট কালাৰ এই কালাৰটো মোৰ বেছি ভাল লাগিছে চাওক মই মানে এনেকুৱা লাইট কালাৰবিলাক বেছি ভাল পাওঁ আৰু নেক্সট এইটো এটা আনকমন কালাৰটো কি ক'ম বুজি পোৱা নাই কিন্তু ইমান ধুনীয়া হয় আৰু কাপোৰটো যে বহুত বেছি আৰামদায়ক হ'ব নেক্সট আপোনালোকে এইযোৰ চাবচোন এইযোৰ আপোনাৰ ষ্টেপল কটনত আছে আৰু এইবিলাক ষ্টেপল কটনৰ কাপোৰবিলাকো গৰমত বিশেষকৈ যিমান ধুলেও বেয়া হৈ নাযায় আৰু ঘামিলেও বেয়া হৈ নাযায় মানে বহুত পিন্ধিব পাৰিব আপোনালোকে আগৰ আনবক্সিং ভিডিঅ'ত এগৰাকীয়ে উইনাৰ হৈছিল সেইগৰাকী উইনাৰ আছিল প্ৰিয়ংকা দে আৰু তেখেতৰ ঘৰ আছিল যোৰহাটত গতিকে তেখেতলৈ অভিনন্দন থাকিল আৰু তেখেতে এযোৰ ধুনীয়া মিক্স ছেটৰ যোৰা উপহাৰ লাভ কৰিছিল সৰ্বাধিক শ্বেয়াৰ কৰিছিল 108 বাৰ শ্বেয়াৰ কৰিছিল তেখেতে গতিকে আমাৰ ফালৰ পৰা তেখেতলৈ কাপোৰযোৰ ইতিমধ্যে আমি পঠাই দিছোঁ কিন্তু ঘোষণাহে কৰা হোৱা নাছিল আপোনালোকৰ ওচৰত এইখিনি গোটেইখিনি কালেকশ্যন খুলি দেখালোঁ কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু যদি ল'ব বিচাৰিছে আপোনালোকে স্ক্ৰীনত যে নাম্বাৰটো দিছোঁ অকল সেই নাম্বাৰটোতে আপোনালোকে যোগাযোগ কৰিব আপোনালোকে অনলাইন ল'ব পাৰিব পে'মেণ্ট কৰি নাইবা কেছ অন ডেলিভাৰী ল'ব পাৰিব তাৰোপৰি আপোনালোকে আমাৰ দোকানত আহি ল'ব পাৰিব দোকানখন আপোনালোকে গম পায়ে মঙলদৈত আছে মঙলদৈ মেইন চাৰিআলি জোনাকী কেবিন ফাৰ্ষ্ট ফ্ল'ৰত আছে ইয়াতে এনেকুৱা ধুনীয়া মেখেলা চাদৰ আপোনালোকে ল'ব পাৰিব সুলভ মূল্যত আৰু বিশেষকৈ ৰঙালী বিহুৰ কাৰণে এইবিলাক নতুন কালেকশ্যন আহি পাইছে গতিকে আপোনালোকৰ যদি ভাল লাগে আজিয়ে বুকিং কৰিব বুকিং নাম্বাৰ দি দিয়া হৈছে আৰু শেষলৈকে আপোনালোকে সকলোৱে ভিডিঅ'টো চাইছে আৰু ইমান ধুনীয়াকৈ কমেণ্ট কৰিছে লগতে শ্বেয়াৰো কৰিছে তাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ